গুড মর্নিং এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা করছি সকলো ভালে আছে। এতিয়া অলমোস্ট 8টা বাজিব হল আৰু এফালে এয়ারপোর্টৰ পৰা ফোন আহিলে যে আমি পালোহি। মানে আমি অকণমান দেৰিকে গৈছোঁ কাৰণ আমাৰ ইয়াৰ পৰা এয়ারপোর্টটো বেছি দূৰ নহয়, আধা ঘণ্টামান লাগিব। আৰু মাহঁতৰ ইনেও ওলাওঁতে ইমিগ্ৰেশ্যন ইমিগ্ৰেশ্যন কৰোঁতে আৰু লাষ্ট টাইম আমাৰ কিমান 2 ঘণ্টা লাগি গৈছে। মাহঁতৰ নাজানো, সোনকালেও হৈ যাব পাৰে, কিন্তু হ'লেও আমি যোৱালৈকে মাহঁত ওলাওগৈহে চাগে। ঠিক আছে, বলক মাহঁত আনিবলৈ যাওঁ। বেয়া এক্সাইটেড হৈ আছোঁ, কিমান দিনৰ মূৰত দেখিম আকৌ। ইয়াত যে বেয়া ভাল লাগিছে, বেলেগ ফুটি আৰু ন ভাল আছে। মাহ রয়ে আছে, আমি যাম বাইরে উলাই কোথাও, আমি গৈ পালে আমার আধা ঘন্টা মান লাগবে। এটা ঘুরি আহতে আমি এই জাম পাব পারো, এনেকাই যাম, মানে সব রয়ে থাকা নাই, মানে গয়ে আছে, কিন্তু ঢের গাড়ি, মানে বহু ট্রাফিক। অফিস টাইম যে অফিস টাইম তো কুয়ালালামপুর এনেও বহু ভিড় হয়ে থাকে। আলহি এটা মাহাত বিচারি আছো, বাইরে উলাই আহিলে যে ইন্টারনেট তো এটা নাই, কত বা আছে। আহি পালে মা পাপা ভিতর সময় খোৱা বস্তু পুৰা একদম ভৰ্তি কৰি আনিছে, গুড় আনিছে, নাৰিকলো লৈ আহিছে। নাৰিকল ঘৰ হয় নে আমি খাম এইকেইদিন একদম খবৰ বস্তু পুরা লইছে। আর মাছ কইছো মাহাতো কারণে, মাহাতে আমালে লইছে, আর মাহাতলে আমি লোকাল মাছ কইছো, মালয়েশিয়া লোকাল মাছ। এয়া আসার আমার একবার মার ফ্রেন্ড কৃষ্ণা আন্টিয়ে দিব দিয়েছে। এয়া আসার খালি ইয়ারপর লিক হল বহুত বেছে, বেয়াই লাগিছে, ইমান যে ধুনিয়া গুন্ধাইছে, এনেকুয়া ধুনিয়া। এটা জলকীয়া আসার, তারপর এইটু কর্দৈ আসার, ও নহয় এইটু কর্দৈ আসার, আর এইটু জলফাই আসার, আর এয়া আমার মম বৰুৱানী আন্টি দিব দিয়েছে ন। ইমান মৰম কৃষ্ণা আন্টি, থেংক ইউ বৰুৱানী আন্টি, থেংক ইউ। এটা আমি খাম আৰু ঠিকছে এইখিনি। এয়া মা আহি পুৰা কামত, এয়া পিঠাগুড়ি বৰুৱাত লাগিছে, আমাৰ নামঘৰৰ পকা মিঠৈ, জন্মাষ্টমী। আৰু জন্মাষ্টমী এয়া মাহঁতে বনোৱা, আকৌ আন্টিহঁতে, ওচৰ আন্টিহঁতে বনোৱা। এয়া মায়ে হেৰি গমৰ লাডু, মই খাই ভাল পাওঁ, গমৰ লাডু লৈ আহিছে। তাৰপিছত এইবোৰ চব এয়া চাওক, পিঠা, এয়া পিঠা হোৱা দাস বেকাৰী, সেয়া মোৰ মাৰ মায়ে মাক, এতিয়া মায়ে নিজে দিব নোৱাৰিলে যে মাক মুখত গৈ কৈছে যে তুমি লৈ যাবা, সেইকাৰণে সেয়া মায়ে লৈ আহিছে। কাটা বিস্কিট, অঁ কাটা বিস্কিট, সেই তাত আছে এইটোত, এইটো আছে কাটা বিস্কিট, আৰু আৰু কিবা এইটোত আছে হেৰি নিমখীয়া বিস্কিট। আৰু এইভাগ আকৌ কি ৰ'ব, পাছতে খাম ভাত পাছতে, এভাগ পাপায়ে মোলে লৈ আহিছে। আজিকালি আচলতে ট্ৰেভেল কৰিবলৈ হওক বা অসমৰ পৰা ওলোৱাৰ লগে লগে আমাৰ ইংলিছটো বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ চব ষ্টেটতে আমাৰ অসমীয়াটোতো নচলে বা হিন্দীটোতো নচলে, ইংলিছটো জানাটো বহুতেই বেছি ইম্পৰ্টেণ্ট। আৰু এনেকুৱা নহয় যে একেবাৰে হাই ফাই ইংলিছ ক'বলৈ, মই আনকি বহুত হাই ফাই ইংলিছ নাজানো, কাৰণ বেছিক ইংলিছকেইটা জানিলে মানে আমাৰ ট্ৰেভেল কৰিবলৈ বহুত ইজি হৈ যায়। সেইকাৰণে মই আজি আপোনালোকক বেছিক ইংলিছখিনি শিকিবলৈ এটা এপ্লিকেশ্যনৰ বিষয়ে কওঁ। কেম্বলি হৈছে ইণ্ডিয়া অনলি ওৱান এপ, য'ত আপোনালোকে পাব 1-on-1 প্ৰাইভেট ইংলিছ ক্লাছেছ উইথ টিউটাৰ্ছ ফ্ৰম দ্য US, UK, কেনেডা। আৰু যোনে ইংলিছ খুব ভালকৈ লিখিব পাৰে, পঢ়িব পাৰে, কিন্তু কনফিডেণ্টলি ইংলিছটো ক'বলৈ অলপমান ষ্ট্ৰাগল কৰে, তেওঁলোকৰ বাবে এই এপ্লিকেশ্যনটো বহুতেই বেছি ইউজফুল হয়। আপোনালোকে ইয়াৰ পৰা বিভিন্ন ধৰণৰ কোৰ্চেছ চুজ কৰিব পাৰে, যেনে বিজনেছ ইংলিছ, IELTS, পাৰ্চনেলিটি ডেভেলপমেণ্ট এটচেট্ৰাছ। আৰু কেম্বলিত যিসকল টিউটাৰ্ছ আছে তেওঁলোক বহুতেই বেছি ফ্ৰেণ্ডলি আৰু ছাপৰ্টিভ হয়, আপোনালোকক উইদাউট এনি জাজমেণ্ট যিবোৰ উইক এৰিয়াজ আছে সেইবোৰ ইম্প্ৰুভ কৰাত বহুত বেছি সহায় কৰে। যিহেতু মই এইটো এপ্লিকেশ্যন নিজেই ইউজ কৰি থাকোঁ আৰু টিউটাৰ্ছবোৰৰ লগত লাইভ কথা পাতি থাকোঁ, তাৰে এটা ডেম' মই থৈ দিছোঁ, আপোনালোকক দেখাইছোঁ ৰ'ব। Hi, I'm Tribeni. I'm new to this application, so could you please tell me how is this application beneficial for us? So Cambly is a wonderful app. It just allows you to have a lot of
তেনেহলে যাওক আর ইংলিশ ফরাফর ইংলিশ কবলে লাগি যাওক ক্যামলি ডাউনলোড করক কিনুতে কিনু মোর কুপন কোডটো ইউজ করব ত্রিবেণী 29 তেতিয়া আপোনালোকে পাব যেটো 99 রুপিস অর 15 মিনিটস ট্রায়াল ক্লাস 29 রুপিসতে খানা ধরিলো পাপা খালে ফুলে মায়ে গা সা ধুই আর মোক অকমান হেল্প করে আছে কিন্তু তেখেতে এটা ফ্রেশ ফ্রেশ হয়ে উলাইছে মূরটো ধুই থৈছে সেখানে ডালিমলো আহিছে দেই ঘৰ ডালিম আজি মানে আমাৰ ঘৰত খানা ভৰ্তি থবলৈ জেগা নাই ইমান মাহঁতে এটা বেগ ফুল খানাই আনিছে ঘৰ থবলৈ জেগা নাই মায়ে গোটেই টেমা তুমুলি আকৌ বিচাৰি মেলি তাতে ভৰাইছে সব পিঠা গুড়ি সান্দহ গুড়ি তাৰপাছত কোমল চাউল খৰিচা আচাৰ মানে কি নাই না সব বিস্কুট আৰু কাটা বিস্কুটলৈকে আপুনি ভাবক এইয়া আমাৰ ঘৰৰ তামোল পাপাই লৈ আহিছে মোলে ঢেৰ লৈ আহিছে ঘৰৰ তামোল ইমান ধুনীয়া সব ঘৰৰ তামোল ঘৰৰ পাণ কি টেষ্টিও তামোলটো খাবি মোৰ কাৰণে লৈ আহিছে মই কৈছোঁ পাপা আপুনি আহোঁতে আপোনালৈ তামোল কেইখনমান লৈ আহিব আকৌ ইয়াত পাপাই কৈ যে মোৰ কাৰণে তোৰ কাৰণে থাকে বোলে আৰু দুইটাৰ কাৰণে পাপাই লৈ আহিছোঁ আৰু আমি ওলাইছোঁ পূৰা একদম টিপ টপ হয় ন টিপ টপ হৈ ক'লে যাম এতিয়া তোমালোকে ক'ত নিয়া ক'ত যাবলৈ মন শ্বপিং কৰিবলৈ নি আমাৰ দুজনী শ্বপিং কৰিবলৈ যাবলৈ মন কিন্তু আমাক মাইনাই নিনিয়ে এতিয়া আমি ওলাই পেলাই ক'ত যাওঁ যাওঁ আৰু ন ব'লক গৈ থাকোঁ অঁ ব'লক মাহঁতক বোলো আমাৰ ছ'চাইটিখন অকণমান দেখাই থৈ যাওঁ বুলি ভাবিছোঁ তাৰপিছত এনেই দেৰি হৈছে বাৰু আজি বহুত দেৰি হৈছে 7টা বাজিয়ে গ'ল তথাপিতো এনেই আৰু এক চক্কৰ মাৰি পেলাই সেইফালে পাৰ্কিঙলৈ গুচি যাওঁগৈ আৰু ইমান ভাল লাগিছে আজি আমাৰ ঘৰখনত ইমান মানুহ ভৰ্তি হৈ আছে মোৰ যে এনেই মুখখন পেটাই পেটাই বন্ধেই নহয় মাহঁতৰ লগত আজি পৰা পূৰা লেকচাৰ হ'ৰা কি আজি নাই গোটেই দিনটো এতিয়া আহিছেহে অফিচৰ পৰা আজিয়ে মাহঁত আহিছে আজিয়ে তাৰ একেবাৰে কামৰ পূৰা প্ৰেছাৰ আমি লিটল ইণ্ডিয়া আহিছোঁ এতিয়া মাহঁতে যোৱাবাৰ আহিছিলে যে তেতিয়া লিটল ইণ্ডিয়া চোৱাই নহ'লে আমি তেতিয়া প্ৰথম প্ৰথম আহিছিলোঁ নে আমি নিজে গম নাপাওঁ লিটল ইণ্ডিয়াৰ কথা এতিয়া মাহঁতে ছেকেণ্ড টাইম আহিছে মালেছিয়া কিন্তু এইটো ঘৰলৈ প্ৰথম আহিছে বেলেগ এটা ঘৰ আছিলে তেতিয়া আমাৰ আমি তেতিয়া ব্লগিং ষ্টাৰ্টে কৰা নাই অঁ তেতিয়া ব্লগিং ষ্টাৰ্ট আমি ব্লগিং কি মই ফটোৱেই নুঠোঁ মই ইমানেই ফটো চটো উঠি বেয়া পাওঁ আমি সেইকাৰণে আজি ফটো উঠিম আৰু আমি শ্বপিং কৰিবলৈও যাম আমি ডিচাইড কৰি ল'লোঁ আজি শ্বপিং কৰিবলৈও যাম এফালে পুৰা বোৱাৰীয়েক আৰু শাহুৰেকে হাতত ধৰি থৈ গৈছে পাপাই মন পচন্দৰ চব্জি কিনি আছে কি কিনিছে জানো তিতা কেৰেলা কিনিছে এফালে আটলাছ কাষ্টাৰ্ড এপ্পল মই ল'ম এতিয়া কুন্দুলি মাহঁতৰ ফটো ছেশ্যন চলি আছে মাৰি দিয়া আকৌ ধুনীয়াকে মাহঁতৰ ফটো ছেশ্যন চলি আছে আমাৰ এইফালে বজাৰ সদায় বজাৰে আৰু অকল খোৱা বস্তু বজাৰ অঁ হাতীকেইটা আয়োদেহি দেখিলে মোৰ জয়মালালৈহে মনত পৰে ৱাও অমৃত বেলি ইমান ধুনীয়াকৈ সজাই থৈছে মোৰ কিবা চব বহি আছে ইমান কিউট ন আমি এখন ৱৰ্ল্ড অফ কি ফেংচুৰী ফেংচুৰীলৈ আহিছোঁ ফেংচুৰী ইয়াতে বুদ্ধা ষ্টেচুজ আছে ফেংচুজ আছে ৱাও ইমান ধুনীয়া ধুনীয়া মাজিলৈকে অহা নাই ফাৰ্ষ্ট টাইম আহিছোঁ আজিলৈকে মানে মায়ে সোমাওঁ বুলি ক'লতহে ইমান চাগে দাম হ'ব চাগে দেই ইমান ধুনীয়া ধুনীয়া ফুৰিটো দেই গেন্দিগড় টেম্পল তোমাৰ না বহুত দামী বহুত দামী পাই গ'ল মাইন দেইছে দেইছে ই কিবোৰ চাই থাকে অ' মাইনা মই চকুকেইটা লৰি আছে মজা লাগিছে ত্ৰিবেণীয়ে কি ল'বলৈ লৈছে এইবিলাক ল'বা নেকি আৰু হা এইটো পিনে ক'ত যাবা তুমি ডেভিল ডেভিল ত্ৰিবেণী মোৰ চবতকৈ ভাল এইকেইটাই লাগিছে মই কোনটো অলপ ভাবি আছোঁ এটাতো ঘৰটো আনি থৈছোঁ মই এটা মোৰ চবতকৈ বেষ্ট এইটো লাগিছে জকাৰটো
बहुत मा पसा मा लब इंडिया पुआलिटा खाना आनबाते ना मानी देखा पापा भय खाई मा भय खाई घर पाल खाल खाए बमोलो चुबाई रात बारटा बजिले इन टोपनी धरीसे नाल रात टोपनी क्षति कारण आज रातपाले उठीसो आगे दिन तो टेनशनते हुआ हुआ ना मानने मोर टोपनी भाई हुआ ना बहुत दिन आज तक भल्के शूँ और जीत लास्ट भिडिओ अपना सबे इन धुनिया धुनिया कमेन्ट कर देवतक ल मूक लट भल लगिले मानने मन तो इन एने लगे कथका तो सब जन लगते मैं मोर घर मानुते आसना लगे बहुत बहुत थैंक यू और देवत खूब बेसि भल पासी कमेन्ट्स पढ़ी और मानने बेसि भल हो गई हेल्थ तो इतना बहुत फिट एंड फाइन मैं पूरा भल आपल एक टेंशन लग ना सीकार मैं एक टेंशन ला ना तो मत तो शुनिले भल लगे रात गधुली फोने कथ पाती थको धुनिया के जीत मैं जामेंगे मैं मानने और एक्साइटेड के टाइम तो आगे जा मातर धुनिया के टाइम स्पेन्ड करूँ पापा तो सोकाले जागे मा तो थको आज खूब बेसि मानने टायर्ड बहुत टायर्ड आसे मा हम बहुत बेसि टायर्ड आज कारण कल गोटे रात ट्रेवल कर मिली आज रात पासे शुआ हुआ ना दोपरिया अकिले इतना बोलो मा तो डिस्टार्ब कर नाथक बेसि भिडिओ मुख आगत उलिये उलिये कल भल्के उलियां मा हक भल्के फुफु चुफु जा कबाद जो जाऊँ और जनेक जाऊक देखा जा सब भिडिओ आज बाय बाय थैंक यू सो माच फर वाचिंग माय वीडियोस और बहुत बहुत मरम सकले इन मरम दियारे लव यू ऑल आपको नेक्स्ट ब्लॉग लग पा जी माह थकबे आम धुनिया के लग पाए सदा एक बार।